নমস্কার বন্ধুসকল, নিত্যাঞ্জলি কলা কৃষ্টি কেন্দ্ৰৰ ইউটিউব চেনেলৰ ফালৰ পৰা আজি আমি এক নতুন বেটেকলি অনুষ্ঠান আপোনালোকৰ সন্মুখলৈ আগবঢ়াব ওলাইছো। অনুষ্ঠানটিৰ নাম হৈছে সুপ্ত প্ৰতিভা। আৰু এই অনুষ্ঠানটিত যিসকল আমাৰ নৱপ্ৰজন্মৰ উঠি অহা শিল্পী, যিসকলে সংগীত বিষয়ত তেওঁলোকে সৰুৰ পৰা শিকি আছে আৰু ৰাইজৰ সন্মুখলৈ তেওঁলোকৰ প্ৰতিভাবিলাক দেখুৱাই আহিছে, কিন্তু সদৌ অসম ৰাইজলৈ তেওঁলোকৰ প্ৰতিভাবিলাক দেখুৱাবলৈ আজি আমি এই অনুষ্ঠানটিৰ দ্বাৰা তেওঁলোকৰ প্ৰতিভা দেখুৱাবলৈ এবাৰ আমি আকৌ দিশা দেশৰ ওচৰলৈ গৈছোঁ। দিশা কি ক'বা? মই প্ৰতিভাৱান শিল্পী ভাতৃপ্ৰতিম দেৱজিত ৰাজবংশী, ইতিমানে তেখেতে বহুদিন ধৰি এই কলা কৃষ্টিৰ লগত জড়িত হৈ আছে। নৃত্যাঞ্জলি কলা কৃষ্টি নামৰ এটি কেন্দ্ৰ তামোলপুৰত তেওঁ ইতিমধ্যে খুলিছে আৰু এই কেন্দ্ৰটোৰ জৰিয়তে বহু প্ৰতিভাৱান শিল্পীৰ ইতিমধ্যে জন্ম দিছে। আৰু এইদৰে আমাৰ অসমৰ গাঁৱে ভূঁৱে মানে বিস্তৰিত হৈ থকা উক্ত প্ৰতিভাবিলাক বুটলি এটা সংগীতৰ পৰিৱেশ, এটা সাংস্কৃতিক পৰিৱেশ সৃষ্টি কৰিব বিচাৰিছে। এই ক্ষেত্ৰত মই দেৱলৈ ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। তেওঁ আগলৈ এনেকৈ উঠি অহা প্ৰজন্মক যেন এটা এখন প্লেটফৰ্ম দিয়ে আৰু এই প্লেটফৰ্মৰ জৰিয়তে আমাৰ গাঁৱে ভূঁৱে বিস্তৰিত হৈ থকা সুপ্ত প্ৰতিভা, লুকাই থকা প্ৰতিভাবিলাক উলিয়াই আনি যাতে অসমৰ বিভিন্ন মঞ্চত প্ৰতিষ্ঠিত কৰিব পাৰে তাৰ কাৰণে আমি আশা ৰাখি মই ইমানতে মোৰ বক্তব্য সামৰিছোঁ। নমস্কাৰ, এবাৰ আমি নাচি ৰাভাৰ ওচৰলৈ আহিছোঁ। খুব সুন্দৰ কণ্ঠ আৰু এবাৰ কি কওঁ প্ৰাঞ্জলি, প্ৰাঞ্জলি খুব সুন্দৰ। ঠিক আছে, আমি
Thank you.
সামৰণি মাৰিব ওলাইছো অনুষ্ঠানটি। সৰ্বসম ৰাইজলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, আমাৰ অনুষ্ঠানটি যাতে সকলোৱে ধৈৰ্য সহকাৰে যাতে চাই আৰু এই উঠি অহা শিল্পীসকলক যাতে আপোনালোকে উঠাই নিয়ে তেওঁলোকক, আৰু আপোনালোকৰ পৰাই তেওঁলোকে সঁহাৰি পায়, এনেকৈ তেওঁলোকৰ প্ৰতিভা বিকাশ কৰিবলৈ চেষ্টা কৰিব আৰু যিমান দূৰ আগবাঢ়িব লাগে তেওঁলোকে আগবাঢ়িবলৈ আপোনালোকৰ পৰা উৎসাহ পাব। নৃত্যাঞ্চলী কলা দৃষ্টিকেন্দ্র ইউটিউব চ্যানেলের ফল আমি আপনার ধন্যবাদ জ্ঞাপন করছো, আর সকলে এই চ্যানেলটি সাবস্ক্রাইব করব। যখন প্রতিভাশীল শিল্পী আমার মাজত পিছলে আহি থাকিব, অনুষ্ঠান সমূহ যাতে আপনাদের সুন্দরক